নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফো গাইডৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। ছাৰ্ভেডসকল, এই ভিডিঅ'টোত শিক্ষকসকলৰ বাবে তথা বিদ্যালয়সমূহৰ বাবে এটা অত্যন্ত জৰুৰী ইনফৰ্মেশ্যন শ্বেয়াৰ কৰিব খুজিছোঁ। এক বিশেষ নিৰ্দেশনা পত্ৰ আহিছে আৰু এই নিৰ্দেশনা পত্ৰৰ মতে অহা 15 মাৰ্চৰ পৰা আমাৰ বিদ্যালয়সমূহ খুলিব লাগিব বুলি কোৱা হৈছে। গতিকে 15 মাৰ্চৰ পৰা নিয়মীয়াকৈ বিদ্যালয়সমূহ খুলিব লাগিব। গতিকে এই ভিডিঅ'টোত সেই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনখিনি অতি চমুকৈ জনাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই ইনফৰ্মেশ্যনখিনি ভালদৰে জানি ল'ব। ছাৰ্ভেডসকল, এইখন হৈছে সমগ্ৰ শিক্ষা অসমৰ মিছন ডাইৰেক্টৰ ডক্টৰ ওম প্ৰকাশ ছাৰে জাৰি কৰা এখন অত্যন্ত গুৰুত্বপূৰ্ণ চিঠি, আৰু এই চিঠিখন প্ৰতিখন জিলাৰ ডিষ্ট্ৰিক্ট মিছন কোৰ্ডিনেটৰসকললৈ জাৰি কৰা হৈছে। ইয়াৰ ছাবজেক্টটো আপোনালোকে লক্ষ্য কৰক, উৎসৱ বিদ্যাৰম্ভ প্ৰগ্ৰেম 2022-2023। ছাৰ বাইদেউসকল, আপোনালোকে উৎসৱ বিদ্যাৰম্ভ মানে কি নিশ্চয় জানে, গতিকে সেই বিষয়ে আপোনালোকক কোৱাৰ নিশ্চয় প্ৰয়োজন নাই। ইয়াৰ মূল কথাখিনি হৈছে যে বিগত বৰ্ষৰ দৰে অৰ্থাৎ প্ৰতি বৰ্ষৰ দৰে এইবাৰো 15 মাৰ্চ 2023 পৰা 1 এপ্ৰিল 2023 উৎসৱ বিদ্যাৰম্ভ যি প্ৰগ্ৰেম, সেই প্ৰগ্ৰেমটো অনুষ্ঠিত কৰাৰ বাবে চৰকাৰে সিদ্ধান্ত কৰিছে, আৰু সেই মৰ্মে এই নিৰ্দেশনা পত্ৰখন প্ৰতিখন জিলালৈকে প্ৰেৰণ কৰিছে। আৰু এই উৎসৱ বিদ্যাৰম্ভৰ অন্তৰ্গত বিভিন্ন কাৰ্যসূচীৰ কথা ইয়াত উল্লেখ কৰিছে। এই উৎসৱ বিদ্যাৰম্ভৰ দিনকেইটাত আমি বিদ্যালয়সমূহত ছাত্ৰ, শিক্ষক, অভিভাৱক তথা SMC মেম্বাৰ সকলো মিলি বিদ্যালয়সমূহত কিছুমান কাৰ্যসূচী তথা এক্টিভিটিজ কৰিবৰ কাৰণে নিৰ্দেশনা প্ৰেৰণ কৰিছে। গতিকে আমি প্ৰতিখন বিদ্যালয়ে অহা 15 মাৰ্চ 2023 পৰা 1 এপ্ৰিল 2023 এই সময়ছোৱাত আমি এই এক্টিভিটিজ তথা কাৰ্যসূচীখিনি ৰূপায়ণ কৰিব লাগিব আমাৰ বিদ্যালয়ত। গতিকে এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনখিনি আপোনালোকক অতি চমুকৈ জনাবলৈ চেষ্টা কৰিলোঁ। ইয়াৰ পৰৱৰ্তী পৰ্যায়ত কি কি এক্টিভিটিজ বিদ্যালয়সমূহত কৰিব লাগিব তাৰ সবিশেষ আপোনালোকক জনাবলৈ চেষ্টা কৰিম। চাই থাকিব ইউটিউবত আমাৰ চেনেল ডিপি ইনফো গাইড। ধন্যবাদ।